students, আজি আমি ডিসকাস কৰিম Footprints Without Feet written by H.G Wells. এই লেসনটো H.G Wellsৰ The Invisible Man নামৰ এটা sci-fi story পৰা লোৱা হৈছে. তোমালোকে ষ্টৰিটো পঢ়ি আমেজ পাবা. The two boys started in surprise at the fresh muddy imprints of a pair of bare feet. দুটা লৰাই বৰ আচৰিত হ'ল যেতিয়া সিহঁতে দেখিলে যে খুজৰ ছাপ আছে, বোকা লগা খুজৰ ছাপ আছে, খালি ভৰি ছাপ. What was a barefooted man doing on the steps of a house in the middle of London? এটা লণ্ডনৰ মাজমজিয়াত কোনে খালি ভৰি এনেকৈ ঘূৰি ফুৰিছে, কি কৰিবলৈ আহিছে? সিহঁত নিশ্চয় আচৰিত হ'ল. And where was the man? আৰু তাতকৈ আচৰিত কথা মানুহজন ক'লৈ গ'ল? As they gazed, a remarkable sight met their eyes. যে সিহঁতে চাই আছিল, এটা আচৰিত দৃশ্য সিহঁতে দেখিলে. A fresh footmark appeared from nowhere. হঠাতে ক'ৰ পৰা আহিল জানো আকৌ এটা নতুনকৈ খুজৰ ছাপ বহিল. Further footprints followed one after another. ইটোৰ পিছত সিটোকৈ খুজৰ ছাপ বহি বহি গৈ থাকিল. Descending the steps and progressing down the street. এই খুজৰ ছাপবোৰ খটখটিয়েদি নামি আহি ৰাস্তাৰ ফাললৈ যাবলৈ ধৰিলে. The boys followed fascinated. ল'ৰাকেইটাই বৰ ৰস পালে আৰু সিহঁতে পিছে পিছে যাবলৈ ধৰিলে. Until the muddy impressions became fainter and fainter and at last disappeared altogether. সিহঁতে পিছে পিছে খেদি গ'ল, কিন্তু লাহে লাহে সেই খুজৰ ছাপবোৰ কমাত অদৃশ্য হৈ হৈ সময়ত একেবাৰে নাইকিয়া হৈ গ'ল. The explanation of the mystery was really simple enough. এতিয়া এই খোজকেইটা কাৰ আছিল? তেওঁ লিখকে কৈছে যে এই ৰহস্যটোৰ ব্যাখ্যাটো তেনেই সহজ. The bewildered boys had been following a scientist who had just discovered how to make the human body transparent. সেই আচৰিত হোৱা ল'ৰাকেইটাই আচলতে এজন বৈজ্ঞানিককহে অনুসৰণ কৰি আছিল, যিজনে মানৱ শৰীৰটো কেনেকৈ স্বচ্ছ বনাব পাৰি তাৰ ওপৰত পৰীক্ষা নিৰীক্ষা চলাই আছিল. Griffin the scientist had carried out an experiment after experiment to prove that the human body could become invisible. সাইণ্টিষ্টজনৰ নাম আছিল গ্ৰিফিন. তেওঁ ইটোৰ পিছত সিটোকে পৰীক্ষা নিৰীক্ষা চলাই গৈছিল কেনেকৈ মানৱ শৰীৰটো অদৃশ্য কৰিব পাৰি. Finally he swallowed certain rare drugs. আৰু অৱশেষত তেওঁ কি কৰিলে, কেইটামান বৰ দুৰ্লভ ড্ৰাগছ খাই ল'লে, দৰৱ খাই ল'লে, আৰু তেওঁৰ বডিটো his body became as transparent as a sheet of glass. আইনাৰ নিচিনাকৈ তেওঁৰ শৰীৰটো স্বচ্ছ হৈ পৰিল. Though it also remained as solid as glass. ই স্বচ্ছ হ'ল, কিন্তু ই বায়ুৰ নিচিনা নাই হোৱা আকৌ. ই গ্লাছৰ নিচিনাকৈ, আইনাৰ নিচিনাকৈ চুব পৰা হৈ থাকিল. Brilliant scientist though he was, Griffin was rather a lawless person. Griffin যদিও এজন বৰ চোকা বৈজ্ঞানিক আছিল, তেওঁ কিন্তু আইনৰ প্ৰতি অনীহা আছিল, আইন ভাল নাপাইছিল. His landlord disliked him. তেওঁ যাৰ ঘৰত ভাড়ালৈ আছিল সেই ঘৰৰ মালিকজনে তেওঁক বেয়া পাইছিল and tried to eject him. আৰু তেওঁ ঘৰৰ পৰা খেদি পঠিয়াব খুজিছিল. In revenge, Griffin set fire to his house. প্ৰতিশোধ ল'বলৈ গ্ৰিফিনে কি কৰিলে, তেওঁ ঘৰটোত জুই লগাই দিলে. To get away without being seen, he had to remove his clothes. ঘৰটো জুই লগালে সেইটোতো পুলিচে দেখিলে ধৰি লৈ যাব, গতিকে তেওঁ পলাবলগীয়া হ'ল, আৰু কাৰো চকুত নপৰাকৈ পলাবৰ কাৰণে তেওঁ নিজৰ কাপোৰ কানি খুলি অদৃশ্য হৈ পলাব লগা হ'ল. Thus it was that he became a homeless wanderer. সেইদিনাখনৰ পৰা তেওঁ এজন ঘূৰি, wanderer মানে ঘূৰি ফুৰা মানুহ, ঘূৰি এজন যাযাবৰ মানুহৰ নিচিনাকৈ তেওঁ ঘূৰি ফুৰিব লগা হ'ল. Without clothes, without money and quite invisible. তেওঁৰ গাত কাপোৰ কানি নাই, তেওঁৰ হাতত পইচা পাতি নাই, আৰু তেওঁৰ শৰীৰটো অদৃশ্য. Until he happened to step in some mud and left footprints as he walked. এনেকৈ ঘূৰি ফুৰোঁতে তেওঁ ক'ৰবাত বোকাত ভৰি দিলে, আৰু যলৈকে খোজকাঢ়ি গ'ল তেওঁ বোকাৰ ছাপ পৰি গ'ল. He escaped easily enough from the boys who followed his footprints in London. লণ্ডনত তেওঁৰ ভৰিৰ ছাপ অনুসৰণ কৰা ল'ৰাকেইটাৰ পৰা তেওঁ সহজে পলাল. But his adventures were by no means over. কিন্তু তেওঁৰ ৰোমাঞ্চকৰ অভিজ্ঞতাবোৰ শেষ হ'বলৈ লোৱা নাছিল. He had chosen a bad time of the year to wander about London without clothes. লণ্ডনত কাপোৰ নিপিন্ধাকৈ ঘূৰি ফুৰিবলৈ তেওঁ বৰ বেয়া সময় এটা বাছি ল'লে. কি কাৰণে? It was midwinter. সেই সময়ত শীতৰ একেবাৰে মাজভাগ. The air was bitterly cold. বৰ ঠাণ্ডা পৰিছিল, and he could not do without clothes. আৰু কাপোৰ নিপিন্ধাকৈ থকাৰ কথা ভাবিবই নোৱাৰি.
Instead of walking about the streets, he decided to slip into a big London store for warmth. গ্ৰিফিনৰ এটা সুবিধা কি তেওঁ অদৃশ্য যেনি মন যায় তেনি যাব পাৰে ৰাস্তাত ঘূৰি ফুৰাতকৈ লণ্ডনৰ এখন ডাঙৰ দোকানত সোমাই ল'লে অলপ আৰাম পাম বুলি তেওঁ দোকান এখনত সোমালগৈ ক্লোজিং টাইম arrived দোকানখন বন্ধ হোৱাৰ সময় আহিছিল and as soon as the doors were shut Griffin was able to give himself the pleasure of clothing and feeding himself without regard to expense আৰু যেই দোকানৰ দুৱাৰ বন্ধ হৈ গ'ল কৰ্মচাৰীবোৰ গুচি গ'ল গ্ৰিফিনে কাপোৰ পিন্ধাৰ আৰাম আৰু খাবলৈ কিবা কিবি খাই ল'বলৈ খৰচ নকৰাকৈ সেইখিনি সুবিধা পালে He broke open boxes and wrappers and fitted himself out with warm clothes তেওঁ দোকানখনৰ কাপোৰৰ বাকচ-চাকচবোৰ খুলি তাৰ পৰা গৰম কাপোৰ উলিয়াই ল'লে Soon with shoes, an overcoat and a wide-brimmed hat, he became a fully dressed and visible person. তেওঁ জোতা পিন্ধি ল'লে এটা ওভাৰকোট দীঘল কোট এটা পিন্ধি ল'লে আৰু পাৰ থকা এটা টুপি যেটো কাউবয় টুপি বুলিও কয় তেনেকুৱা টুপি এটা পিন্ধি তেওঁ এতিয়া এজন দৃশ্যমান মানুহত পৰিণত হ'ল In the kitchen of the restaurant he found cold meat and coffee and he followed up the meal with sweets and wine taken from the grocery store Shopping mall বিলাকত এটা সব ধৰণৰ দোকানে থাকে সেই দোকানখনতো ৰেষ্টুৰেণ্ট এখন আছিল সেই ৰেষ্টুৰেণ্টখনত তেওঁ মাংস আৰু কফি খাই ল'লে আৰু তাৰ পিছত তাত যিখন গেলামালৰ দোকান আছিল গেলামালৰ দোকানখনলৈ গৈ তাত মিঠাই আৰু ওয়াইন খালে Finally he settled down to sleep on a pile of quilts আৰু শেষত খাই লৈ পেট পুৰাই অলপমান আৰাম ল'বলৈ কি দমাই থোৱা লেপ কিছুমানৰ ওপৰত শুবলৈ গ'ল If only Griffin had managed to wake up in good time, all might have been well. Griffine যদি সময়মতে সাৰ পালেহেঁতেন তেতিয়াহ'লে সকলোখিনি সুকলমে চলিলেহেঁতেন As it was, he did not wake up until the assistants were already arriving next morning. কিন্তু গ্ৰিফিনৰে ভাগ্য বেয়া পিছদিনাখন ৰাতিপুৱা কৰ্মচাৰীবিলাক দোকান আহি নোপোৱালৈকে গ্ৰিফিনে সাৰি নাপালে When he saw a couple of them approaching, he panicked and began to run. যেতিয়া সাৰ পালে তেওঁ দেখিলে যে দুজন দোকানৰ কৰ্মচাৰী তেওঁৰ ফালে আহি আছে তেওঁ ভয় খাই পেলাই তেওঁ পলাবলৈ ধৰিলে They necessarily gave chase. স্বাভাৱিকভাৱে সিহঁতি খেদা ল'লে কোনোবা যদি পলাই পিছে পিছে নেখেদিব জানো In the end, he was able to escape only by quickly taking off his newly found clothes. গ্ৰিফিন মাত্ৰ তেওঁৰ এই কাপোৰবোৰ এটাকৈ খুলি পেলাই আকৌ অদৃশ্য শৰীৰেহে পলাবলৈ সক্ষম হ'ল So once more he found himself invisible but naked in the chill January air. জানুৱাৰী মাহৰ সেই প্ৰচণ্ড শীতত তেওঁ আকৌ এবাৰ অদৃশ্য আৰু বস্ত্ৰহীনভাৱে ঘূৰি ফুৰিব লগা হ'ল This time he decided to try the stock of a theatrical company in the hope of finding not only clothes but also something that would hide the empty space above his shoulders. এইবাৰ তেওঁ কি কৰিলে তেওঁ ভাবিলে যে থিয়েটাৰবিলাকৰ পোছাক ভাণ্ডাৰ য'ত থাকে তেনেকুৱা পোছাক ভাণ্ডাৰৰ পৰা তেওঁ কাপোৰ কানি অলপমান বিচাৰিব আৰু সম্ভৱতঃ তেওঁৰ ডিঙিৰ ওপৰত যিখিনি খালী স্পেচ থাকে মূৰতটো টুপি পিন্ধি থাকে কিন্তু চকু নাক এইবোৰ ইনভিজিবল হৈ থাকে সেইখিনি ঠাইও দৃশ্যমান কৰিবৰ কাৰণে কিবা বস্তু হয়তো বিচাৰি পাব Shivering with cold, he hurried to Drury Lane. ঠাণ্ডাত কপি তেওঁ Drury Laneলৈ লৰালৈকে গ'ল the center of the theater world. Drury Laneতে এই পোছাক ভাণ্ডাৰবোৰ পোৱা যায় He soon found a suitable shop. তাতে গৈ তেওঁ এখন ভাল উপযুক্ত দোকান পালে He made his way invisible upstairs. সোমাওঁতেতো তেওঁৰ একো প্ৰব্লেম নাই কাৰণ তেওঁৰ শৰীৰটো invisible গতিকে তেওঁ অদৃশ্য হৈয়ে ওপৰ মহলালৈ উঠি গ'ল and came out a little later. আৰু অলপ সময় পিছতে তেওঁ ঘূৰি আহিল wearing bandages around his forehead. তেওঁ কপালত তেওঁ বেণ্ডেজ লগাই আহিছে এযোৰ ডাৰ্ক গ্লাছেছ ক'লা ছানগ্লাছ এযোৰ পিন্ধি আহিছে ফলছ নোজ এটা নাকো লগাই আহিছে বিগ বুচি সাইড হুইস্কাৰ্ছ মুছু লগাই আহিছে এনে লাৰ্জ হেড এটা ডাঙৰ টুপি পিন্ধি আহিছে এতিয়াৰ কৰোনাৰ দিনত যদি হ'লতেন তেওঁ আৰামত এখন মাস্ক মাৰি মুখখন ভিজিবল কৰিব পাৰিলেহেঁতেন কিন্তু সেই সময়ত তেওঁ বেণ্ডেজ বন্ধাৰ বাদে উপায় নাছিল গতিকে এটা দৃশ্যমান শৰীৰলৈ তেওঁ দোকানখনৰ পৰা নামি আহিল To escape without being seen, he carelessly attacked the shopkeeper from behind. যাওঁতেতো তেওঁ অদৃশ্য হৈ সোমালে কিন্তু ওলাই আহোঁতেতো তেওঁ শ্বপকিপাৰজনে দেখিবই তেওঁ এতিয়া ফুল্লি ভিজিবল
গতিকে তেওঁ শ্বপকিপাৰজনৰ পৰা হাত সাৰিবলৈ অতি নিৰ্দয়ভাৱে তেওঁক পিছফালৰ পৰা প্ৰহাৰ কৰিলে। আফটাৰ হুইচ he robbed him of all the money he could find. সেয়াই নহয়, তেওঁ আনকি মানুহজনৰ হাতত যি টকা পইচা আছিল গোটেইখিনি চুৰ কৰি লৈ ল'লে। Eager to get away from crowded London, he took a train to the village of Iping, where he booked 2 rooms at the local inn. লণ্ডনৰ ভিৰভাৰৰ পৰা বহুত দূৰ যাবৰ ইচ্ছা কৰি তেওঁ আইপিং নামৰ গাঁওখনলৈ ট্ৰেইনত উঠি দিলে। এই আইপিঙতে তেওঁ এখন ইন মানে সৰু হোটেল বা চৰাইখানা, তাতে তেওঁ 2টা ৰুম ভাড়ালৈ ল'লে। The arrival of a stranger at an inn in winter was in any case an unusual event. সাধাৰণতে গাঁৱলৈ সেই জেগাখনলৈ ইমান ঠাণ্ডাত মানুহ ফুৰিবলৈ বা ঘৰ ভাড়া ল'বলৈ নাযায়। গতিকে যেতিয়া গ্ৰিফিন আহি পালে গাঁৱৰ মানুহবোৰ অতি আচৰিত হৈ গ'ল। A stranger of such uncommon appearance set all tongues wagging. তাতে মানুহজন দেখিবলৈ ইমান অদ্ভুত, গতিকে সকলো মানুহে তেওঁৰ বিষয়ে কোৱাকুই কৰিবলৈ ধৰিলে। চহৰত সাধাৰণতে কোন কাৰ ঘৰলৈ আহিছে মানুহে মন নকৰে, কিন্তু গাঁৱত কোন কাৰ ঘৰলৈ আহিছে মানুহে মন কৰি থাকে। আৰু গ্ৰিফিন গৈ তাত ওলাওঁতে গাঁৱৰ সকলো মানুহৰে চকুত পৰিল। Mrs. Hall, the landlord's wife, made every effort to be friendly. ঘৰৰ মালিকনীগৰাকী মিছেছ হল তেওঁ বন্ধুত্বপূৰ্ণ ব্যৱহাৰ কৰিবলৈ বহুত চেষ্টা কৰিলে। But Griffin had no desire to talk. কিন্তু গ্ৰিফিনৰ কথা পাতিবলৈ কোনো ইচ্ছা নাছিল। And told her, তেওঁ মানুহগৰাকীক কৈ দিলে, My reason for coming to Iping is a desire for solitude. মই আইপিঙলৈ অহা কাৰণটোৱে হৈছে মই নিৰ্জনতা বিচাৰোঁ। I do not wish to be disturbed in my work. মোৰ কামত মই কাৰো আমনি নিবিচাৰোঁ। Besides, an accident has affected my face. তাতে এক্সিডেণ্টত মই মুখখনতো দুখ পালোঁ। Satisfied that her guest was an eccentric scientist. মিছেছ হলে ভাবিলে যে এজন বৰ একাচেকা বৈজ্ঞানিক, সাধাৰণতে বৈজ্ঞানিকবোৰ তেনেকুৱা একাচেকাই হয়। And in view of the fact that he had paid her in advance, আৰু লগতে তেওঁ এটা কথাত ভাল পালে যে মানুহজনে আগতীয়াকৈ ঘৰৰ ভাড়া দি দিলে। So Mrs. Hall was prepared to excuse his strange habits and irritable temper. গতিকে তেওঁৰ সেই খঙাল স্বভাৱটো আৰু আচৰিত ব্যৱহাৰবোৰ মিছেছ হলে আওকাণ কৰিবলৈ ধৰিলে। But the stolen money did not last long. কিন্তু গ্ৰিফিনৰ হাতত চুৰ কৰি নিয়া পইচাকেইটাৰ বাদেতো অন্য পইচা নাছিল। গতিকে সেইকেইটা পইচানো কিমান দিন যাব? তেওঁ খোৱা খৰচ, ঘৰৰ ভাড়া দিয়া খৰচ, এনেকৈ খৰচ কৰোঁতে তেওঁৰ পইচাকেইটা শেষ হৈ গ'ল। And presently Griffin had to admit that he had no more ready cash. গ্ৰিফিনে শেষত লেণ্ডলৰ্ডগৰাকীক কৈ দিব লগা হ'ল যে তেওঁৰ হাতত নগদ টকা নাই, ঘৰৰ ভাড়া তেওঁ দিব নোৱাৰে। He pretended, however, that he was expecting a check to arrive at any moment. তেওঁ অৱশ্যে এই বুলিও অকণমান দেখুৱালে যে এখন চেক আহি আছে আৰু চেকখন আহি পালে তেওঁ পইচা দিব পাৰিব। Shortly afterwards, a curious episode occurred. কিন্তু তাৰ অকণমান কেইদিনমানৰ পিছতে এটা বৰ আচৰিত ঘটনা ঘটিলে। Very early in the morning, a clergyman and his wife were awakened by noises in the study. ক্লাৰ্জিমেন হ'ল গীৰ্জাৰ পুৰোহিত। এদিনাখন দোকমোকালিতে এজন গীৰ্জাৰ পুৰোহিত আৰু তেওঁৰ পত্নীয়ে তেওঁলোকৰ ষ্টাডি মানে পঢ়া ৰুমটোত শব্দ এটা শুনি সাৰ পাই গ'ল। Creeping downstairs, they heard the chink of money being taken from the clergyman's desk. কিনো শব্দটো বুলি তেওঁলোকে খটখটেদি লাহে লাহে মনে মনে তললৈ নামি আহোঁতে তেওঁলোকে শুনিলে যে ক্লাৰ্জিমেনজনে য'ত পইচা থয় তাত পইচাৰ জনক শব্দ শুনা গৈছে। Without making any noise and with a poker grasped firmly in his hand, the clergyman flung open the door. Surrender. তেওঁলোক নিশ্চিত হ'ল যে ভিতৰত চোৰ আছে। গতিকে এডাল পোকাৰ মানে কি বুজিছানে? পোকাৰ হ'ল এই সাধাৰণতে ঠাণ্ডা কাণ্ট্ৰিবিলাকত মানুহবিলাকৰ লিভিং ৰুম বা চিটিং ৰুমত চিমনি থাকে, মানে জুই ধৰা ফাৰ্নেছ থাকে আৰু ওপৰে চিমনি থাকে। সেই ফাৰ্নেছটোত যে কয়লাবোৰ ব্যৱহাৰ কৰে, সেই কয়লাবোৰ খুচিবৰ কাৰণে তেওঁলোকে এডাল পোকাৰ ইউজ কৰে, জোঙা মাৰি এডাল ইউজ কৰে। এতিয়া তেনেকুৱা জোঙা পোকাৰ এডাল লৈ পেলাই ক্লাৰ্জিমেনজনে কি কৰিলে, দুৱাৰখন হঠাতে খুলি দিলে আৰু খুলি দি কি ক'লে, ভিতৰত চোৰ আছে বুলি চাৰেণ্ডাৰ কৰিবলৈ ক'লে, আত্মসমৰ্পণ কৰিবলৈ ক'লে। তেওঁ ভাবিলে যে চোৰটো তেওঁ হাতেলোতে ধৰিলেই। Then to his amazement, he realized that the room appeared to be empty. কিন্তু আচৰিত হৈ তেওঁ দেখিলে যে ভিতৰত কোনো নাই। He and his wife looked under the desk and behind the curtains and even up the chimney. তেওঁ আৰু তেওঁৰ পত্নীয়ে টেবুলৰ তলত, পৰ্দাৰ আঁৰত, আনকি চিমনিটোৰ ভিতৰতো বিচাৰি চলাথ কৰিলে। চোৰটো তেওঁলোকে বিচাৰি নাপালে। There was not a sign of anybody. তাত মানুহৰ কোনো চিন চাপ নাই।
Yet the desk had been opened and the housekeeping money was missing. তথাপিও তেওঁলোকে দেখিলে যে ড্ৰৱাৰটো খোল খাই আছিল আৰু তাত থকা টকা পইচা ঘৰ চলোৱা টকা পইচাখিনি নাই. Extraordinary affair, the clergyman kept saying for the rest of the day. গোটেই দিনটো বাকী যোৱা সময়ত পুৰোহিতজনে মাত্ৰ এটা কথাই কৈ থাকিল যে বৰ আচৰিত ঘটনা. But it was not as extraordinary as the behavior of Mrs. Hall's furniture a little later that morning. কিন্তু সেইদিনা ৰাতিপুৱা অলপ সময় পিছতে মিছেছ হলৰ ঘৰৰ আচবাব পত্ৰবিলাকে চকী টেবুলবিলাকে যিবোৰ আচৰণ কৰিলে তাতকৈ এই চুৰি ঘটনাটো বৰ বেছি আচৰিত একো নহয়. The landlord and his wife were up very early. সেইদিনাখন ৰাতিপুৱা ঘৰৰ মালিক আৰু তেওঁৰ পত্নী সোনকালে সাৰ পাইছিল. And were surprised to see the scientist's door wide open. আৰু তেওঁলোকে দেখি আচৰিত হ'ল যে বৈজ্ঞানিকজনৰ ৰুমৰ দুৱাৰ দুফালকৈ মেল খাই আছে. Usually it was shut and locked. সাধাৰণতে বৈজ্ঞানিকজনে দুৱাৰখন সদায় মাৰি থয়, লক কৰি থয়. And he was furious if anyone entered his room. আৰু কোনোবা আনকি তেওঁৰ ৰুমলৈ গ'লে মানুহজন একেবাৰে খঙত ক'ব নোৱাৰা হৈ যায়. The opportunity seemed too good to be missed. যেতিয়া ঘৰৰ মালিকনীৰ অলপমান কৌতূহল আছিলে মানুহজনৰ বিষয়ে জানিবলৈ আগ্ৰহ আছিল. গতিকে এতিয়া দেখিলে যে ঘৰৰ দুৱাৰ দুফাল হৈ মেল খাই আছে. গতিকে তেওঁ এইটো এটা সুবিধা বুলি ভাবিলে যে এই সুবিধাটো তেওঁ হেৰুৱাব নোৱাৰে. They peeped round the door. তেওঁলোকে দুৱাৰ দি ভুমুকিয়াই চালে. So nobody. দেখিলে যে ভিতৰত কোনো নাই. And decided to investigate. যেই গম পালে যে ভিতৰত কোনো নাই তেওঁলোকে ভিতৰত সোমাই ভিতৰখনো চাওঁ বুলি ভাবিলে. The bed clothes were cold. তেওঁলোকে গৈ দেখি পালে যে বিছনাৰ কাপোৰবোৰ ঠাণ্ডা হৈ আছে. Showing that the scientist must have been up for some time. ঠাণ্ডা দিনৰ কথা, গতিকে চাইণ্টিষ্টজন নিশ্চয় বহুত সময় আগতেই উঠিল. The stranger still, the clothes and bandages that he always wore were lying about the room. আৰু তেওঁ এনি টাইম যে পিন্ধি থাকে কাপোৰবোৰ, মুখৰ বেণ্ডেজটো সব ৰুমটোত এনেই পৰি আছিল. All of a sudden, Mrs. Hall heard a sniff close to her ear. হঠাতে মিছেছ হলে তেওঁৰ কাণৰ কাষতে কাৰোবাৰ হাঁচি এটা শুনিলে. A moment later, the head on the bedpost leaped up and dashed itself into her face. এক মুহূৰ্তৰ পিছতে বিছনা মাৰিৰ ওপৰত আঁৰি থোৱা টুপিটোৱে জঁপিয়াই আহি তেওঁৰ মুখতে খুন্দা মাৰি দিলেহি. Then the bedroom chair became alive. তাৰপিছতে সেই ৰুমটোত থকা চকীখনে যেন প্ৰাণ পাই উঠিল. Springing into the air, it charged straight at her legs foremost. বতাহত জঁপিয়াই পৰি চকীখনে মানুহগৰাকীক খেদি আহিল. As she and her husband turned away in terror, the extraordinary chair pushed them both out of the room and then appeared to slam and lock the door after them. তেওঁ ভয়তে মানুহগৰাকী আৰু তেওঁৰ হাজবেণ্ড পলালে. তেওঁলোকক চকীখনে পিছলৈ ঠেলি ঠেলি নি দুৱাৰখন ধামকে মাৰি দিলে. Mrs. Hall almost fell down the stairs in hysterics. Mrs. Hall খটখটিতে পৰি একেবাৰে অচেতন প্ৰায় অৱস্থা হৈ গ'ল. She was convinced that the room was haunted by spirits. তেওঁৰ বিশ্বাস হ'ল যে ৰুমটোত নিশ্চয় ভূত আছে. And that the stranger had somehow caused this to enter into her furniture. আৰু সেই আচৰিত মানুহজনে নিশ্চয় সেই ভূতবিলাকক তেওঁৰ আচবাব পত্ৰবিলাকত চকী টেবুলবিলাকত সোমোৱাই দিছে. My poor mother used to sit in that chair. Simon, তেওঁ দুখ কৰি কান্দিবলৈ ধৰিলে যে মোৰ মায়ে সেইখন চকীতে বহি থাকিছিল. To think it should rise up against me now. আৰু ভাবাচোন সেইখন চকীয়ে এতিয়া মোলৈ খেদি আহিছে. The feeling among the neighbors was that the trouble was caused by witchcraft. গাঁৱৰ কথা চিঞৰ বাখৰ শুনি ওচৰৰ মানুহ গোট খালেই. গতিকে চব ওচৰ পাজৰৰ মানুহবিলাকে শেষত ক'লে যে এই সমস্যাটোৰ মূলতে সম্ভৱতঃ বেজালি বা যাদু মন্ত্ৰ. But witchcraft or not, when news of the burglary at the clergyman's home became known, the strange scientist was strongly suspected of having had a hand in it. কিন্তু বেজালিয়ে হওক বা যাদু মন্ত্ৰই হওক বা নহওকে, যেতিয়াই মানুহবিলাকে গম পালে যে গাঁৱৰ পুৰোহিতজনৰ ঘৰতো চুৰি হৈছে,
তেতিয়া তেওঁলোকে সেই আচৰিত বৈজ্ঞানিকজনকে সন্দেহ কৰিবলৈ ধৰিলে ভাবিলে যে তেওঁ নিশ্চয় এই চুৰিৰ আঁৰত দোষী Suspicion grew even stronger when he suddenly produced some ready cash, though he had admitted not long before that he had no money. কেইদিনমানৰ আগতে তেওঁ মাত্ৰ কৈছে যে তেওঁৰ হাতত নগদ টকা নাই কিন্তু আজি তেওঁ হঠাতে গৈ লেণ্ডলৰ্ড গৰাকীক ঘৰৰ ভাড়া দি দিলে গতিকে মানুহবিলাকৰ সন্দেহ আৰু দৃঢ় হ'ল The village constable was secretly sent for মানুহবিলাকে মনে মনে গাঁৱৰ পুলিচ কনষ্টেবল জনক মাতি পঠিয়ালে Instead of waiting for the constable, Mrs. Hall went to the scientist. এটা Mrs. Hallৰ ধৈৰ্য্যৰ বান্ধ ছিঙি গ'ল তেওঁ এতিয়া পুলিচজন অহালৈ ৰৈ থাকিবলৈ মান্তি নহ'ল Who had somehow mysteriously appeared from his empty bedroom. এতিয়া Mrs. Hall কৈ দেখিলে যে সেই খালী বেডৰুমৰ পৰাই সায়েন্টিষ্টজন ওলাই আহিছে তেওঁ একদম খঙত ক'ব নোৱাৰা হ'ল I want to know what you have been doing in my chair upstairs, she demanded. তেওঁ খঙতে সায়েন্টিষ্টজনক সুধিলে যে মই জানিব বিচাৰিছোঁ তুমি ওপৰত কি কৰি আছা মোৰ চকীখনত তুমি কি কৰিলা And I want to know how it is you came out of an empty room and how you entered a locked room আৰু মই এইটোও জানিব খুজিছোঁ যে তুমি সেই খালী ৰুমটোৰ পৰা কেনেকৈ ওলাই আহিছা কেনেকৈ সেই বন্ধ ৰুমটোত তুমি সোমাব পাৰিলা কাৰণ মিছেছ হল আৰু তেওঁৰ হাজবেণ্ডকতো চকীখনেহে বাহিৰলৈ উলিয়াই পঠাইছিল তাৰপিছত দুৱাৰখন মাৰ খাই গৈছিল গতিকে কেতিয়া সোমালে সেই সায়েন্টিষ্টজন ভিতৰলৈ গতিকে তেওঁ এই সকলো প্ৰশ্নৰ উত্তৰ বিচাৰিলে The scientist was always quick-tempered. Scientistজন সদায় অকমানতে খং উঠা বিধৰ মানুহ আছিল Now he became furious. আৰু এতিয়া তেওঁ একেবাৰে খঙত ক'ব নোৱাৰা হৈ গ'ল You don't understand who or what I am. আপোনালোকে নাজানে মই কোন He shouted. তেওঁ চিঞৰি উঠিল Very well, I will show you. ঠিক আছে মই কোন মই আপোনালোকক দেখুৱাম Suddenly he threw off bandages. হঠাতে তেওঁ মুখৰ বেণ্ডেজকেইটা খুলি পেলালে Whiskers মুছকেইডালো খুলিলে Spectacles চশমাযোৰ খুলিলে And even nose নাকটো আঁতৰাই দিলে It took him only a minute to do this. 1 মিনিটতে তেওঁ মুখৰ সকলো বস্তু আঁতৰাই দিলে The horrified people in the bar found themselves staring at a headless man. আৰু আতংকিত হৈ মানুহবিলাকে লক্ষ্য কৰিলে যে তেওঁলোকে মুখ নথকা মানুহ এজনলৈহে চাই আছে মূৰ নথকা মানুহ এজনলৈ Mr. Jeffers, the constable, now arrived. কনষ্টেবলজনৰ নাম আছিল Mr. Jeffers. তেওঁ আহি পালে and was quite surprised to find that he had to arrest a man without a head. আৰু দেখি আচৰিত হ'ল যে তেওঁ যিজনক এৰেষ্ট কৰিবলৈ আহিছে গ্ৰেপ্তাৰ কৰিবলৈ আহিছে সেই মানুহজনৰ মূৰেই নাই But Jeffers was not easily prevented from doing his duty. কিন্তু জেফাৰ্ছে কৰ্তব্যত ফাঁকি নিদিয়ে তেওঁ কৰ্তব্য নকৰাকৈ নাথাকে If a magistrate's warrant ordered a person's arrest, then the person had to be arrested. যদি সেই মেজিষ্ট্ৰেটে অৰ্ডাৰ দিয়ে যে এজন মানুহক এৰেষ্ট কৰিব লাগিব তেনেহ'লে সেই মানুহজনক তেওঁ এৰেষ্ট কৰিবই উইথ অৰ উইদাউট হিজ হেড মূৰ থাককে বা নাথাককে গতিকে তেওঁ সিদ্ধান্ত ল'লে যে মূৰ নথকা স্বত্বেও তেওঁ মানুহজনক এৰেষ্ট কৰিব There followed a remarkable scene as the policeman tried to get hold of a man who was becoming more and more invisible as he threw off one garment after another. এতিয়া কনষ্টেবল আহোঁতে বিপিনে লাহে লাহে তেওঁৰ শৰীৰৰ ইটোৰ পিছত সিটোকৈ কাপোৰবোৰ খুলি যাব ধৰিলে আৰু লাহে লাহে তেওঁৰ শৰীৰটো অলপ অলপকৈ অদৃশ্য হৈ যাবলৈ ধৰিলে Finally a shirt flew into the air. শেষত তেওঁ শাৰ্টটো খুলি দলিয়াই দিলে And the constable found himself struggling with someone he could not see at all. এতিয়া আগতে কোৱা হৈছে যে তেওঁ শৰীৰটো স্বচ্ছহে কিন্তু কঠিনেই ধৰিব পাৰি গ্লাছৰ নিচিনা গতিকে যদিও তেওঁ অদৃশ্য হৈ গ'ল কনষ্টেবলজনে দেখিলে যে তেওঁ এনেকুৱা মানুহ এজনৰ লগত তেওঁ যুঁজ কৰি আছে যিজনক তেওঁ চকুৰে নেদেখে Some people tried to help him. ওচৰতে থকা দুই এজন মানুহেও তেওঁক সহায় কৰিবলৈ আগবাঢ়ি আহিল but found themselves hit by blows that seemed to come from nowhere. কিন্তু কোন ফালৰ পৰা আহিছে চৰ ঘোচা ভুকু তেওঁলোকে গম পোৱা নাই তেওঁলোকে মাৰহে খাবলৈ ধৰিলে In the end, Jeffers was knocked unconscious as he made a last attempt to hold on to the unseen scientist. সেই অদৃশ্য বৈজ্ঞানিকজনক যেতিয়া ধৰিবলৈ জেফাৰ্ছে শেষ চেষ্টা কৰিলে তেওঁক সায়েন্টিষ্টজনে জোৰেৰে মাৰি অচেতন কৰি পেলালে There were nervous, excited cries of hold him. ইফালে সিফালে মানুহবিলাকে চিঞৰ বাখৰ লগালে ধৰা ধৰা But this was easier said than done. কিন্তু ধৰা বুলি ক'বলৈহে সহজ কৰিবলৈ টান কাৰণ অদৃশ্য মানুহজনক কোনে ক'ত ধৰিব Griffin had shaken himself free.
মানুহবিলাকে গ্ৰিফিনৰ বডিটো যদিও টাচ কৰিবলৈ পাইছিলে কিন্তু অদৃশ্যৰ কাৰণে ধৰিব পৰা নোৱাৰিলে গ্ৰিফিনে নিজকে সেই মানুহবিলাকৰ পৰা মুক্ত কৰিলে no one knew where he lay hands on him আৰু কোন ফালৰ পৰা তেওঁ মানুহবিলাকক পিটিবলৈ ধৰিলে কোন ফালৰ পৰা তেওঁ পলাবলৈ ধৰিলে মানুহবোৰে একো গম নাপালে গতিকে এই ষ্টৰিটোত তোমালোকে নিশ্চয় আনন্দ পাইছা যে এজন অদৃশ্য সায়েন্টিষ্টে কি কামবোৰ কৰি ফুৰিছিলে গোটেই উপন্যাসখন পঢ়িলে আৰু ভাল পাবা তোমালোকে এনিৱে থ্যাঙ্কস